নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী আন্দোলন কংগ্ৰেছৰ পৃষ্ঠপোষকতাত চলি আছে। কংগ্ৰেছ দলে অসমীয়া মানুহৰ অৱস্থা কাশ্মীৰী পণ্ডিতসকলৰ দৰে কৰিব বিচাৰিছে। এই অভিযোগ বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। দিল্লীত সোমবাৰে অসমৰ বিভিন্ন সংগঠনৰ একাংশ প্ৰতিনিধিৰ ৰাহুল গান্ধীৰ সৈতে ফটো উঠাৰ প্ৰতিযোগিতা চলিছিল বুলি কটাক্ষ কৰি ডঃ শৰ্মাই মন্তব্য কৰে যে কংগ্ৰেছে পতা জালত ভৰি দিলে আছুকে ধৰি ভিন্ন দল সংগঠন তথা একাংশ বুদ্ধিজীৱীও এই গোটেই আন্দোলনটোৰ লগত এটা বিশেষ শক্তি জড়িত হৈ আছিলে আৰু এই আন্দোলনটোৰ লগত কংগ্ৰেছো জড়িত হৈ আছিলে আৰু যোৱাকালিৰ মিটিংবিলাকত যিটো প্ৰমাণিত হ'ল যে এই গোটেই আন্দোলনটোৰ লগত কংগ্ৰেছৰ যে এটা অসমখনক এটা সভ্যতাৰ দাহ কৰিবৰ বাবে কংগ্ৰেছে যি প্ৰচেষ্টা চলাই আছে সেই প্ৰচেষ্টাটো যোৱাকালি ষড়যন্ত্ৰটো প্ৰকাশ হ'ল। আজি কংগ্ৰেছ দলে বিচাৰে যিমান সোনকালে পাৰে ভাৰতীয় সভ্যতাৰ অসমত অৱনতি হওক, লোপ পাওক, যে কংগ্ৰেছৰ ভিতৰতে এটা আভ্যন্তৰীণ ডাঙৰ পৰিৱৰ্তন হৈছে আৰু যি কংগ্ৰেছ 3-4 বছৰ আগত আছিল এতিয়া সেই কংগ্ৰেছ নাই। সেই বৰ্তমানৰ কংগ্ৰেছটোৱে বিচাৰে যিমান সোনকালে পাৰে অসমখন ভাৰতীয় সভ্যতাৰ অসমত ধ্বংস হওক, যিমান সোনকালে পাৰে অসমখনত অসমীয়া মানুহৰ কাশ্মীৰী পণ্ডিতৰ দৰে অৱস্থা হওক। আৰু কালিৰ যিটো ঘটনা, যিখন মিটিং, সেই মিটিঙে আমাৰ জাতিটোক দুৰ্বল কৰাৰ পথত আৰু এটা পদক্ষেপ ল'লে বুলি মই অনুভৱ কৰোঁ। চু কে এম এছ, হীৰেণ গোহাঁই, এওঁলোকে কাক সাক্ষাৎ কৰিছে? কংগ্ৰেছক সাক্ষাৎ কৰিছে, যোন কংগ্ৰেছে স্পষ্টভাৱে কৈছে যে 2014 চনলৈ হিন্দু মুছলমান সকলোকে আমি নাগৰিকত্ব দিব লাগে। কংগ্ৰেছে নিজৰ ষ্টেণ্ডটোতো বদলোৱা নাই, নিয়মতে তেওঁলোকে কংগ্ৰেছক বয়কট কৰিব লাগিছিল এই কথাটো কোৱাৰ কাৰণে। তাকে নকৰি ৰাহুল গান্ধীৰ তাতে থিয় হৈ ফটো উঠাৰ প্ৰতিযোগিতাত নামি পৰিছে। গতিকে আজি তৰুণ গগৈ কি কৈ আছে যে 2014 চনলৈকে হিন্দু মুছলমান সকলোকে নাগৰিকত্ব দিব লাগে, সেই ষ্টেণ্ডটোতো কংগ্ৰেছে পৰিৱৰ্তন কৰা নাই। তাৰ তুলনাতো বিজেপিৰ ষ্টেণ্ডটো বহুত ওপৰত, বিজেপি অকল ৰিলিজিয়াছ পাৰ্চিকিউটেড মানুহৰ কথা কৈছে, কংগ্ৰেছেতো চবৰ কথা কৈছে। তাৰ পিছতো আমাৰ এই সংগঠনবিলাকে ৰাহুল গান্ধীৰ ওচৰত গৈ ফটো তটো উঠি এই যে গোটেই আন্দোলনটো এটা অসমক আমাৰ সভ্যতা দুৰ্বল কৰাৰ যিটো এটা চক্ৰান্ত আছিলে সেইটোৱে যে আচল চক্ৰান্ত আছিলে তাক আকৌ এবাৰ প্ৰমাণ